এই আমি আহি ক'ত পাই গ'লোঁ বাৰু নিশ্চয় আপোনালোকে ধৰিব পাৰিছে বহুতেই ইয়ালৈ গৈছে আৰু এইফালে আমি বৰষুণৰ ফাকে ফাকে ধুনীয়া এটা যাত্ৰা কৰি আছোঁ ইমান ধুনীয়া লাগিছে বৰষুণত গৈ আৰু বৰষুণত ট্ৰেভেল কৰিতো বহুত ভাল লাগে লাহে লাহে আহি আমি সোমাই গ'লোঁ শ্বিলং তাত কিন্তু বৰষুণ নাছিলে ইমান তাৰপাছত আমি ধুনীয়াকৈ লাহে লাহে যাত্ৰা কৰিলোঁ ডাউকিৰ ফাললৈ ৰাস্তাত অকণমান ৰৈ ল'লোঁ আৰু প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিলোঁ আইনক চাবচোন ইমান ধুনীয়াকৈ সৌন্দৰ্য উপভোগ কৰি আছে এয়া তাৰপাছত আহি ডাউকি পাই গ'লোঁ এইখন হ'ল ডাউকিৰ নদী ইয়াত সকলোৱে এয়া নাৱত উঠি যাত্ৰা কৰিব অলপ ফুৰিব বহুত দূৰৰ জেগাৰ পৰা মানুহবোৰ ইয়াত আহে চাবৰ কাৰণে আৰু কেইখনমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কেনেকুৱা লাগিল প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এণ্ড কমেণ্ট বাই বাই আজিলৈ ইমান